রাজ্যত আকৌ চাকৰিৰ বজাৰ, আকৌ বিতৰ্কত এপিএসসির কাৰ্যালয়, একোটা পদৰ দাম 10 লাখৰ পৰা আৰম্ভ। এচিএছ এপিএস অথবা লোকসেৱাৰ অন্য চাকৰি নহয়, এইবাৰ লোকসেৱাৰ কাৰ্যালয়ত চাকৰি দিয়াৰ নামত চলিছে অংকৰ খেল। একোটা কম্পিউটাৰ অপাৰেটৰ পদৰ দাম 10 লাখ টকা। 2019ত অনুষ্ঠিত হৈছিল লিখিত পৰীক্ষা। এপিএসসির কাৰ্যালয়ত কম্পিউটাৰ অপাৰেটৰ চাকৰিৰ বাবে হৈছিল সেই লিখিত পৰীক্ষা, আৰু তাৰ পিছৰে পৰা আৰম্ভ হৈছিল চাকৰিৰ বজাৰ। বজাৰ খুলিছিল এইটো দালাল শামসুদ্দিন লস্করে। বহু লোকৰে পৰা চাকৰি দিয়াৰ নামত লাখে লাখে ধন লৈছিল এইটো দালাল শামসুদ্দিন লস্করে। জাহিরুল ইসলাম নামৰ এজনৰ পৰাও লৈছিল 10 লাখ টকা। প্ৰথম কিস্তিত 4 লাখ আৰু দ্বিতীয় কিস্তিত 6 লাখ। এনেদৰে বহু প্ৰাৰ্থীৰ পৰা এইটো দালাল শামসুদ্দিন লস্করে ধন লৈ উঠা হৈছিল গুৱাহাটীৰ পৰা। তাৰ পিছতেই একাংশ ভুক্তভোগীয়ে দিশপুৰ থানাত দাখিল কৰিছিল এজাহাৰ, আৰু তেতিয়াৰ পৰাই আৰক্ষীয়ে বিচাৰি আছিল এইটো দালাল শামসুদ্দিন লস্করক। অবশেষত এইটো মহা ধুৰন্ধৰ প্ৰবঞ্চক তথা দালাল শামসুদ্দিনৰ সন্ধান ওলাল বৰাকৰ বদৰপুৰত। লগে লগে করিমগঞ্জ আৰক্ষীৰ সহযোগত দিশপুৰ আৰক্ষীৰ এটা দলে বৃহস্পতিবাৰে পুৱাই গ্ৰেপ্তাৰ কৰে এইটো দালাল শামসুদ্দিন লস্করক। বৰাকৰ পৰা ট্ৰেঞ্জিট ৰিমাণ্ড লৈ বৃহস্পতিবাৰে নিশাৰ ভিতৰতে গুৱাহাটী পোৱাৰ সম্ভাৱনা আৰক্ষীৰ দলটো। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰণৱ দাসৰ সৈতে সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।